500 বছৰ পিছত এইবা সৃষ্টি হ'ব নিজ ভংগ যুগ তুলা ৰাখিত সূৰ্য শুক্ৰ মিলনৰ ফলত হঠাৎ অৰ্থ লাভ হ'ব তিনিটা ৰাখিৰ সবিশেষ জানিবলৈ চাব আমাৰ এই বিশেষ প্ৰতিবেদন প্ৰতিটো গ্ৰহ নিৰ্দিষ্ট সময়ৰ অন্তৰত নিজৰ স্থান পৰিৱৰ্তন কৰি থাকে গ্ৰহৰ এই স্থান পৰিৱৰ্তনে কোনো কোনো ৰাখিৰ কাৰণে শুভ আৰু কোনো কোনো ৰাখিৰ কাৰণে অশুভ প্ৰভাৱ বৈ লৈ আহে গ্ৰহৰ স্থান পৰিৱৰ্তনৰ ফলত কোনো কোনো ৰাখিৰ কাৰণে একাধিক গ্ৰহ মিলিত হৈ যুগ সৃষ্টি হয় বৰ্তমান এনেকৈ গঠিত হৈছে নিজ ভংগ ৰাজযোগ তুলা ৰাখিত শুক্ৰ আৰু সূৰ্য মিলিত হৈ নিজ ভংগ ৰাজযোগ গঠিত হৈছে যোৱা 18 অক্টোবৰ তুলা ৰাখিত প্ৰৱেশ কৰিছে সূৰ্য 3 নৱেম্বৰত তুলা ৰাখিত শুক্ৰ প্ৰৱেশ কৰিছে বৰ্তমান তুলা ৰাখিত নিচস্ত অৱস্থাত আছে শুক্ৰ আৰু সূৰ্য এনেকৈয়ে তুলা ৰাখিত শুক্ৰ আৰু সূৰ্যৰ মিলনত গঠিত হৈছে নিজ ভংগ ৰাজযোগ জ্যোতিষ গণনা অনুসৰি এই নিজ ভংগ ৰাজযোগ তিনিটা ৰাখিত জাতকসকলৰ কাৰণে অত্যন্ত শুভ ফল বৈ লৈ আহিব আহক জানি লওঁ নিজ ভংগ ৰাজযোগৰ ফলত লাভৱান হ'বলৈ গৈ আছে কোন কোন ৰাখি প্ৰথমে হ'ল কন্যা ৰাখি কন্যা ৰাখি জাতক জাতিকাসকলৰ জীৱন সলনি কৰি দিব পাৰে নিজ ভংগ ৰাজযোগ এই সময়ত আপুনি হঠাৎ অধিক অৰ্থ লাভ কৰিব পাৰিব আৰ্থিক পৰিস্থিতি বহু মজবুত হ'ব আপোনাৰ কেৰিয়াৰত সাফল্য পোৱাৰ যোগ আছে কন্যা ৰাখি জাতকসকলৰ ঘৰৰ ডাঙৰ মানুহসকলৰ আশীৰ্বাদ কন্যা ৰাখি জাতকসকলৰ লগত থাকিব অসম্পূৰ্ণ কাম শেষ হ'ব এই সময়ত কন্যা ৰাখি জাতকসকলৰ ব্যৱসায়ত লাভ বৃদ্ধি হ'ব কৰ্কট ৰাখি নিজ ভংগ ৰাজযোগৰ ফলত শুভ ফল লাভ কৰিব কৰ্কট ৰাখি জাতকসকলে এই সময়ত আপোনাৰ সাহস আৰু কৰ্মদক্ষতাত বহু বৃদ্ধি পাব সকলো কামতে সাফল্য লাভ কৰিব আপুনি কৰ্কট ৰাখি যিসকল জাতকে বিদেশৰ লগত ব্যৱসায়ত যুক্ত হৈ আছে সেইসকলে ভাল লাভৱান কৰিব এই সময়ত নতুন গাড়ী আৰু ঘৰ কিনাৰ সপোন পূৰণ হ'ব এই সময়ত জীৱনত আৰাম আনন্দ আৰু ঐশ্বৰ্য বৃদ্ধি পাব কৰ্কট ৰাখি জাতকসকলে কেৰিয়াৰ উন্নতি কৰিব পৰিয়ালৰ জীৱন সুখৰ হ'ব মকৰ ৰাখি নিজ ভংগ ৰাজযোগৰ প্ৰভাৱৰ ফলত জীৱনত ভাল সময় বৈ লৈ আহিব মকৰ ৰাখি জাতকসকলৰ সকলো কামতে এই সময়ত নিজৰ ভাগ্যক লগত পাব আপোনাৰ ফচি থকা সকলো কাৰ্য পূৰণ হ'ব এই সময়ত মকৰ ৰাখি জাতক জাতিকাসকলৰ কেৰিয়াৰ উন্নতি পথৰ সকলো বাধা বিঘ্ন দূৰ হ'ব আৰ্থিক লাভ হ'ব মকৰ ৰাখি জাতকসকলৰ ব্যৱসায় সম্প্ৰসাৰণ কৰাৰ কাৰণে এই সময়টো উপযুক্ত সময় এই সময়ত মকৰ ৰাখি জাতকসকলৰ ভ্ৰমণৰ যোগ আছে এয়া আছিল আজি ৰাখিকেইটাৰ বিষয়ে ক'বলগীয়া বিশেষ কিছু কথা নিউজ ডেস্ক নাৰদ লাইভ